পলৰিয়া মোদী মণিপুৰবাসীক কৰা প্ৰবঞ্চনাৰ পাপৰ ফল ভুগিছে নৰেন্দ্ৰ মোদীয়ে। মিজোৰামত জনৰোষত পৰাৰ ভয়ত পলাল পত্ৰং দিলে নৰেন্দ্ৰ মোদীয়ে। মিজোৰামলৈ আহি ফুট ভিক্ষা কৰিবলৈ ভয় হৈছে নৰেন্দ্ৰ মোদীৰ। মণিপুৰত জুই জ্বলতে মৌন হৈ আছিল মোদী। মিজোৰামত সেই মৌনতাৰ প্ৰতি উত্তৰ পাব বুলি শংকিত হৈছে মোদী। এন ডি এৰ অংশীদাৰ মিজো নেশ্যনেল ফ্ৰণ্টৰ নেতা, মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰামথাংমাই একেখন মঞ্চত নবহে নৰেন্দ্ৰ মোদীৰ লগত। নিজৰ অপকৰ্মৰ দুৰ্গন্ধই ক্ৰমাৎ উত্তৰ পূৰ্বাঞ্চলৰ পৰা আঁতৰাইছে নৰেন্দ্ৰ মোদীক। আহি আছে মিজোৰাম বিধানসভা নিৰ্বাচন। নিৰ্বাচনী প্ৰচাৰৰ বাবে আজি মিজোৰামলৈ অহাৰ কথা আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কিন্তু শেষ মুহূৰ্তত বাতিল হ'ল প্ৰধানমন্ত্ৰী মোদীৰ মিজোৰাম ভ্ৰমণ। মোদীৰ মিজোৰাম ভ্ৰমণ বাতিলক লৈ এতিয়া কটাক্ষ কৰিছে কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে। ৰমেশে এই সন্দৰ্ভত কৈছে, মুখ্যমন্ত্ৰীয়ে মিজোৰামৰ প্ৰচাৰৰ কাৰ্যসূচী বাতিল কৰা বুলি শুনিছোঁ। হয়তো তেওঁ ভাবিছে যে মিজোৰামৰ চুবুৰীয়া ৰাজ্য মণিপুৰলৈ বিগত 180 দিনৰ ভিতৰত এদিনত যোৱাৰ বাবে যিহেতু সময় নাপালে, সেয়ে এই বিষয়ে প্ৰশ্ন উঠিব পাৰে, যাৰ বাবে তেওঁ মিজোৰাম ভ্ৰমণৰ কাৰ্যসূচী বাতিল কৰিলে। মিজোৰামৰ বাংলাদেশ সীমান্তৰ মামেত বিজেপি পাৰ্টীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ কথা আছিল নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰীৰ আগমন উপলক্ষে ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হয়, যদিও ৰহস্যজনকভাৱে এই ভ্ৰমণ বাতিল কৰা হয়। এন ডি এৰ অংশীদাৰ মিজো নেশ্যনেল ফ্ৰণ্টৰ নেতা তথা মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰামথাংমাই প্ৰধানমন্ত্ৰী মোদীৰ সৈতে একেখন মঞ্চত নবহে বুলি স্পষ্টকৈ কোৱাৰ পাছতে প্ৰধানমন্ত্ৰী মোদীৰ এই ভ্ৰমণ বাতিলক কেন্দ্ৰ কৰি ৰাজনৈতিক ধুমুহাৰ সৃষ্টি হয়। মুখ্যমন্ত্ৰী জোৰামথাংমাই অভিযোগ কৰি কয় যে বিজেপি শাসিত চুবুৰীয়া মণিপুৰৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নীৰৱ হৈ আছিল, সেয়ে এয়া বিজেপিৰ সৈতে ঘনিষ্ঠ হোৱাৰ সময় নহয়। প্ৰধানমন্ত্ৰী মোদীৰ সৈতে একেখন মঞ্চত বহিলে মিজোৰামৰ লোকসকল অসন্তুষ্ট হৈ তেওঁৰ বিৰুদ্ধে যোৱাৰ আশংকাতে এই সিদ্ধান্ত গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী জোৰামথাংমাই। উল্লেখ্য যে মণিপুৰৰ সৰ্বসাধাৰণ লোক বিজেপিৰ ওপৰত অধিক ক্ষোভিত হৈ আছে। মণিপুৰৰ লগতে মিজোৰামবাসীও বিজেপিৰ ওপৰত যথেষ্ট ক্ষুব্ধ হৈ আছে, ফলত মোদীৰ সভাত ৰাইজৰ উপস্থিতি যথেষ্ট সুৰঙা হ'ব বুলি আশংকা কৰিছে বিজেপি দলে। খ্ৰীষ্টান প্ৰধান ৰাজ্য মিজোৰামত এনেও বিজেপিৰ প্ৰভাৱ যথেষ্ট কম। ইমান দিনে মিজো নেশ্যনেল ফ্ৰণ্ট বিজেপিৰ সংগী আছিল, যদিও মণিপুৰৰ কাণ্ডৰ পিছত শাসনাধিষ্ঠ দলটোৱে ত্যাগ কৰিছে বিজেপিৰ সংগ। মুখ্যমন্ত্ৰীৰ ঘোষণাই অধিক বিপদত পেলাইছে বিজেপি দলক, যাৰ বাবে সন্মান ৰক্ষাৰ শেষ উপায় হিচাপে 7 নৱেম্বৰত মিজোৰামত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ পূৰ্বে দলীয় পাৰ্টীৰ হৈ প্ৰচাৰ চলাবলৈ ৰাজ্যখনলৈ নহাৰ সিদ্ধান্ত ল'বলৈ বাধ্য হয় প্ৰধানমন্ত্ৰী মোদী। প্ৰধানমন্ত্ৰীয়ে মিজোৰাম ভ্ৰমণৰ পৰা আঁতৰি থকাৰ বিপৰীতে কংগ্ৰেছৰ শীৰ্ষ নেতাই মুকলিকৈ ৰাজ্যখনত ব্যাপক হাৰত নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে। কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ ভ্ৰমণৰ সময়ত জনসমুদ্ৰলৈ পৰিণত হোৱা ইম্ফলৰ পৰিৱেশে কংগ্ৰেছ কৰ্মীক দুগুণে উৎসাহিত কৰি তুলিছে। ৰাহুল গান্ধীয়ে ৰাজ্যখন ভ্ৰমণ কৰি পদযাত্ৰাত অংশ লৈছিল। প্ৰধানমন্ত্ৰী মোদীৰ ভ্ৰমণ বাতিল হোৱাৰ বিপৰীতে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধী আৰু শশী থাৰুৰ মিজোৰাম ভ্ৰমণলৈ আহিব। এনে এক বিশ্লেষণৰ বাবে চাই থাকক দা অপিনিয়ন।